নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন আসাম অহাৰ লগে লগে বহুতো বিজ্ঞাপন কেঞ্চেল হৈ গৈছে, কিন্তু তাৰ মাজতে আমি দেখিবলৈকে পাইছোঁ নতুন নতুন কিছুমান বিজ্ঞাপন আহি আছে। তাৰোপৰি অসম পুলিচ বা স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ কি হ'ব, সেইকেইটা কেঞ্চেল হ'ব নেকি, তেনেকুৱা প্ৰশ্ন বন্ধু বান্ধৱীসকলৰ আহি আছে। এই ভিডিঅ'টোত আমি গোটেইখিনি তথ্য আলোচনা কৰিম, এফালৰ পৰা ভিডিঅ'টো চাই যাব, নহ'লে আপোনালোকৰ আকৌ কনফিউজন থাকি যাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে আপোনালোকে এই PDF কিতাপখন আজি কিনি ল'ব পাৰে। আজি পুনৰ অফাৰ দিয়া হৈছে, মাথোন 99 টকাত পাব 6 মাৰ্চ 2022 তাৰিখে। তাৰোপৰি অসম পুলিচৰ এই ইবুকখনো আপোনালোকে আজি অফাৰ পাব, যিখন 125 টকা হয় কিন্তু আজি 98 টকাতে পাব। দুয়োখন কিতাপ কিনাৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। দুয়োখন PDF কিতাপ হয়, পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আসাম GKPDF.com ভিজিট কৰিব অথবা ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। তো ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰৰ যিখন নোটিচ শেহতীয়াকৈ আহিছিলে, এই নোটিচখনৰ মতে ইয়াতে বিভিন্ন পোষ্টৰ এক্সাম কেঞ্চেল কৰা হৈছে বুলি ডাইৰেক্টলি উল্লেখ কৰিছে। তো ইয়াতে 3 নম্বৰ যিটো নোটিচ আছিলে, এইটো For all advertised posts for which examination have not been conducted so far, the advertisement will be cancelled. যিখিনি পদৰ এতিয়ালৈকে এক্সাম অনুষ্ঠিত হোৱা নাই সেইখিনি কেঞ্চেল হোৱা বুলি কৈছে। কিন্তু ইয়াতে উল্লেখ কৰিছে যে স্বাস্থ্য বিভাগ, শিক্ষা বিভাগ আৰু কিছুমান সৰু সুৰা বিভাগ তেনেকুৱা আছে যিবোৰৰ কেঞ্চেল হোৱা নাই, আৰু সেই বিভাগখিনিৰ এপইণ্টমেণ্ট 10 জুন 2022 ভিতৰত হ'ব লাগিব। তাৰ পাছত হয়তো সেই বিভাগবিলাকো ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে লৈ ল'ব পাৰে, মেবি নল'ব পাৰে, সেইটো পিছত হ'ব। কিন্তু আপোনালোকক জনাওঁ যে কিছুদিন আগতে আমি যি 3,945 স্বাস্থ্য বিভাগৰ পদৰ বাবে এপ্লাই কৰিছিলোঁ সেইখিনি সুকীয়াকৈ হ'ব, অৰ্থাৎ এপ্ৰিল মাহৰ ভিতৰত এই পৰীক্ষাখিনি সুকীয়াকৈ অনুষ্ঠিত হ'ব। আৰু মে' জুন মানত, মেবি মে' মাহত ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ এক্সামটো অনুষ্ঠিত কৰিব। 2 এদিনৰ ভিতৰত সেই এডভাৰ্টাইজমেণ্ট আহি যাব। আৰু স্বাস্থ্য বিভাগৰ এই ক্ষেত্ৰত আমি গমেই পাইছোঁ, দুদিন আগতে এখন নোটিচ আহিছে যিটো হৈছে লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ ফালৰ পৰা অহা ভেকেঞ্চিৰ। 2020 চনত যিটো ভেকেঞ্চি আহিছিলে সেই ভেকেঞ্চিটোত প্ৰায় 268টা পদ গ্ৰেড 3 আৰু গ্ৰেড 4 আছিলে। সেইখিনি পদৰ এক্সাম অনুষ্ঠিত হ'ব 13 মাৰ্চ 2022 তাৰিখে। হাতত মাথো 2টামান দিন সময় আছে, আপোনালোকে অহাকালি অৰ্থাৎ 7 মাৰ্চৰ পৰা এই পদবিলাকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। যিখিনি বন্ধু বান্ধৱীয়ে লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকে অহাকালি এডমিট ডাউনলোড কৰিব পাৰিব। লগতে যদি কেণ্ডিডেট লিষ্ট প্ৰকাশ কৰে তেনেহ'লে আপোনালোকে ধুনীয়াকৈ ৰোল নম্বৰ আৰু তেনেকুৱা যিখিনি তথ্য আপোনালোকক প্ৰয়োজন হয় সেইখিনি লৈ ধুনীয়াকৈ এডমিটটো ডাউনলোড কৰিব পাৰিব। তাৰোপৰি অপশ্যন থাকিব পাৰে ফৰগুড পাছৱৰ্ড বা ফৰগুড লগইন আইডি তেনেকুৱা। তো এই লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ গ্ৰেড 3 গ্ৰেড 4ৰ বাবে এই PDF কিতাপখন যথেষ্ট উপযোগী হ'ব। আপোনালোকে আজি এইখন কিনি লওক, যথেষ্ট কম দামত দিয়া হৈছে, 99 টকাতে যিহেতু প্ৰভাইড কৰা হৈছে। আৰু এইখন এখন PDF কিতাপ হেতুকে আপোনালোকে এতিয়া পে'মেণ্ট কৰি লগে লগে ডাউনলোড কৰিব পাৰিব। কিন্তু হাৰ্ড কপি যদি এতিয়া অৰ্ডাৰ কৰে তেনেহ'লে কমেও 4-5 দিনৰ ওপৰত লাগি যাব আৰু আপোনালোকৰ 13 তাৰিখৰ আগত পঢ়াটো নহ'বগৈ। তেনে ক্ষেত্ৰত বৰ্তমান যিহেতু ইলেক্ট্ৰনিক যুগ, আপোনালোকে PDF কিতাপ পঢ়াটোৱে যথেষ্ট উপযোগী হৈ পৰিছে। তো শেহতীয়াকৈ আজি বাতৰি কাকতত যিকেইটা বিজ্ঞাপন কেঞ্চেল কৰিছে সেইকেইটা হৈছে ডেপুটি কমিশনাৰ শোণিতপুৰ তেজপুৰৰ ফালৰ পৰা অহা কিছুমান ভেকেঞ্চি আছিলে, জুনিয়ৰ এছিষ্টেণ্ট আৰু লগতে 37টা জুনিয়ৰ এছিষ্টেণ্ট আৰু 5টা তেনেকুৱা আহিছিলে জুনিয়ৰ এছিষ্টেণ্টৰে পোষ্ট, এইকেইটা পোষ্ট কেঞ্চেল কৰা হৈছে বুলি ইয়াতে উল্লেখ কৰিছে। তাৰোপৰি এখন নোটিচ আহিছে যিটো হৈছে চিফ ইলেক্ট্ৰিকেল ইনস্পেক্টৰ কম এডভাইজাৰ গভৰ্ণমেণ্ট অফ আসাম, ইয়াতেও গ্ৰেড 3 জুনিয়ৰ এছিষ্টেণ্টৰ বিভিন্ন পোষ্ট মুকলি হৈছিলে। তো এই পদবিলাকো কেঞ্চেল কৰা বুলি ইয়াতে উল্লেখ কৰিছে। চিফ ইলেক্ট্ৰিকেল ইনস্পেক্টৰ কম এডভাইজাৰ গভৰ্ণমেণ্ট অফ আসাম এই বিভাগটোৰ পদখিনিও কেঞ্চেল কৰা হৈছে, আৰু লগতে ডেপুটি কমিশনাৰ শোণিতপুৰ তেজপুৰৰ পদখিনি কেঞ্চেল কৰা হৈছে। আৰু যোৱাকালি আমি নোটিচ পাইছোঁ ডেপুটি কমিশনাৰ মংগলদৈৰ ফালৰ পৰা অহা, অৰ্থাৎ দৰং ডিষ্ট্ৰিক্টৰ ফালৰ পৰা অহা 11টা জুনিয়ৰ এছিষ্টেণ্টৰ পদো কেঞ্চেল কৰিছে। এইদৰে যিখিনি পদৰ কেঞ্চেলেশ্যন নোটিচ আহিছে সেইখিনি কেঞ্চেল হৈ যাব, আৰু কিছুমান পদ হয়তো এক্সাম অনুষ্ঠিত হ'ব পাৰে আৰু সেইমতে নোটিচ আহি যাব। তো এতিয়ালৈকে সেই সকলোবিলাক নোটিচ ক্লিয়াৰ হোৱা নাই, তো কম দিনৰ ভিতৰত গোটেইখিনি নোটিচ ক্লিয়াৰ হোৱাৰ লগে লগে এডভাৰ্টাইজমেণ্ট আহি যাব। আৰু অলৰেডি কৈছে যে এক্সাম যিখিনি পদৰ হোৱা নাই সেইখিনি কেঞ্চেল হোৱা বুলিয়ে ধৰিব পাৰি। তো নেক্সট কিন্তু আমি যদি চাওঁ এটা নতুন ভেকেঞ্চি আহিছে, যিটো আহিছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কৰিমগঞ্জৰ ফালৰ পৰা। তো ইয়াতে অফিচ পিয়নৰ 5টা নতুন পদ মুকলি কৰি দিছে, 12,000-37,500 দৰমহাৰ নিৰিখ আৰু গ্ৰেড পে 3,900, আনৰিজাৰ্ভৰ বাবে 3টা, ST প্লেন এৰিয়া 1টা, SC বাবে 1টা পোষ্ট সংৰক্ষিত হৈ আছে। আৰু ইয়াতে এপ্লাই কৰিবলৈকে শিক্ষাগত অৰ্হতা 8 পাছ বিচাৰিছে, কিন্তু হায়াৰ ছেকেণ্ডাৰী পাছ হ'ব নোৱাৰিব। বয়স 18-40 বছৰ ৰাখিছে, তাৰোপৰি এজ ৰিলেক্সেশ্যন লাভ কৰিব আপোনালোকে। আৰু ইয়াতে এপ্লাই কৰাৰ লাষ্ট ডেট চাওক 21 মাৰ্চ 2000
বাইছ এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ অফিচ পিয়ন তেনেকৈ লিখিব লাগিব আপোনালোকে এপ্লাই কৰোঁতে যিটো এনভেলপ হয় আৰু এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম আৰু আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কৰিমগঞ্জ পিন 788710 অৰ্থাৎ এই পদখিনিৰ যি ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া এয়া সুকীয়াকৈ হ'ব ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যনে এইখিনি পদৰ ৰিক্ৰুটমেণ্ট অনুষ্ঠিত নকৰে ঠিক তেনেকৈ বন্ধু বান্ধৱীসকলৰ প্ৰশ্ন হ'ব পাৰে যে অসম পুলিচৰ পদখিনি কি হ'ব অসম পুলিচৰ পদ অসম পুলিচৰ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন যিটো আছে এছ এল পি আৰ বি আছাম তেওঁলোকে কণ্ডাক্ট কৰিব অসম পুলিচৰটো সুকীয়া কাৰণ তাত ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ কথা আহি পৰে আৰু সেইমতে আমি যদি চাওঁ অসম পুলিচ এছ আই বা আগন্তুক এ বি ইউ বি যিখিনি বৰ্তমান পি ই টি অনুষ্ঠিত হৈ গৈছে সেই পদখিনিৰ লিখিত পৰীক্ষা আমি পাইছোঁ ইতিমধ্যে 24 এপ্ৰিলত অনুষ্ঠিত হ'ব তো সেইখিনি সুকীয়া আৰু অলৰেডি যিখিনি হৈ গৈছে লিখিত পৰীক্ষা সেইখিনিতো ৰিজাল্ট ঘোষণা কৰিব কম দিনৰ ভিতৰতে তাৰোপৰি কি কি বিভাগৰ পৰা ভেকেঞ্চি আহিব সেইবিলাক আমি ইতিমধ্যে গম পাইছোঁ তো এইখিনি যদি আপোনালোকে এতিয়ালৈকে গম পোৱা নাই তেনেহ'লে আমাৰ ৱেবছাইটলৈকে আহিব ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ সকলো বিভাগৰ ভেকেঞ্চিৰ বিষয়ে ইয়াতে উল্লেখ আছে আৰু দুই এদিনৰ ভিতৰত যেতিয়া এই ভেকেঞ্চিটো আহিব ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যনে যেতিয়া এই ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পদৰ বিজ্ঞাপন প্ৰকাশ কৰিব তাত আমি সকলোখিনি তথ্য গম পাম আৰু বিশেষকৈ অফিচিয়েল চিলেবাছ দিয়ে নে নিদিয়ে লিখিত পৰীক্ষাৰ বাবে নিশ্চয় সেইটো চিলেবাছ দিব তাৰোপৰি কোনটো পদ কিমান আছে কোন বিভাগত কিমান ভেকেঞ্চি আছে সকলোবিলাক উল্লেখ কৰিব সেইমতে আমি ধুনীয়াকৈ গম পাম ছয়টা ষ্টেজত যিহেতু ভেকেঞ্চি আহিব বা ছয়টা বিভাগ কৰি দিব ইয়াতে কোৱালিফিকেশ্যন অনুসৰি সেইমতে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই সকলোবিলাক পদৰ বাবে আপোনালোকে পি ডি এফ কিতাপ আপোনাৰ পৰা কিনি ল'ব পাৰে অসমীয়া আৰু ইংৰাজী মাধ্যমত ইতিমধ্যে বিভিন্ন পি ডি এফ কিতাপ প্ৰস্তুত কৰা হৈছে আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব লগতে কম দিনৰ ভিতৰত আপোনালোকে মক টেষ্ট লাভ কৰিব এই সকলোবিলাক পদৰ পৰীক্ষাৰ বাবে তো তাৰ বাবে আপোনালোকে আছাম অনলাইন টেষ্ট ডট ইন ৱেবছাইটটো ভিজিট কৰি চাব পাৰে তো ভিডিঅ'টো এইখিনি ধন্যবাদ।